হাই কি খবৰ একদম বঢ়িয়া বিদুলদা কি খবৰ আপোনাৰ আচ্ছা ইউটিউবে নতুন ফিচাৰ্স দিছে আমাৰ কাৰণে আমি এপ্লাই কৰি চাইছো নমস্কাৰ টিপছ অফ মিডুলে স্বাগতম জনাইছো আজি এটা ভাল খবৰ দিবলৈ আহিছো ভাল খবৰটো হৈছে টিপছ অফ মিডুলে এটা নিউ ফিচাৰ্স পাইছে চেনেলটোৱে আপোনালোকেও হয়তো পাব লাগে এই আপডেটটো মই আগতে আপোনালোকক দিছিলো যে এনেকুৱা ধৰণৰ এটা নিউ ফিচাৰ্স আহিব যাৰ দ্বাৰা আপুনি লাইভ যদি আহে আৰু বেলেগ মানুহক তাৰ লগত সংযুক্ত কৰিব পাৰিব এতিয়া মূল বিষয়লৈ আহো আপুনি সাইডত মই দেখাইছো চাওক যদি এই আপলোডৰ বুটামটো প্লাস চিনটোত আপুনি ক্লিক কৰক মই সাইডত দেখুৱাই প্লাস চিনটোত যদি ক্লিক কৰিছে ইয়াত লাইভ সেকশনৰ তলত লাইভ গো লাইভ টুগেদাৰ এই বুলি যদি আপুনি অপচনটো পাইছে তেনেহলে আমি দুজন মানুহ একেলগে লগ হৈ আমি এটা লাইভ সেশন আৰম্ভ কৰিব পাৰো আৰু আমাৰ লাইভটোত যিবোৰ কমেন্ট আহিব সেই দুইজন ব্যক্তি আমি পঢ়িব পাৰিম আৰু আপোনালোকে তলত মেসেজ কৰিব পাৰিব বা মেসেজ কৰি থকা কমেন্ট কৰি থাকিব পাৰিব আৰু কমেন্ট কৰি থকা কোনোবা ব্যক্তিক যদি মই লাইভটোত আনিব বিচাৰো তেওলে মই ৰিকুৱেষ্ট পঠালে হল তেও একচেপ্ট কৰিলে হল আৰু তেও মোৰ লাইভটোত আহিব আৰু এই সাইডত তেও উলাই থাকিব ধৰক এই সাইডটোত মই উলাই আছো আৰু এই সাইডটোত তেও উলাই থাকিব এটো কেনেকুৱা ধৰণৰ এটা ইন্টাৰফেস হ'ব মই খুব সোনকালে আপোনালোকক দেখাম এতিয়াই দেখাম কেনেকৈ কৰিব পাৰি আৰু কেনেকৈ গৈ এই কামখিনি কৰিব পাৰি দুজন ব্যক্তি কেনেকৈ কোলাবৰেচন কৰিব পাৰি আমি যেতিয়া ভিডিঅ'বোৰ মই কোলাবৰেচন কৰো মই সাইডত উলাও আৰু যিজনৰ লগত কোলাবৰেচন কৰো আৰু এতিয়াও সাইডত উলাই আমি মুখামুখি কথা পাতো আপোনালোকে চাই ধৰক এই প্ৰক্ৰিয়াটো এটা যথেষ্ট কঠিন প্ৰক্ৰিয়াৰে আমি কৰিবলগীয়া হয় এনেকুৱা ধৰণৰ টিক্স খটুৱাই কৰিবলগীয়া হয় এটা লেংদি প্ৰসেস কিন্তু এতিয়া যেটো গো লাইভ টুগেদাৰ বুলি অপচন ইউটিউবে দিছে আৰু মোৰ চেনেলটোত খুব মানে দেৰি কৰিয়ে পাইছো কিছুমানেটো বহুত সোনকালে পালে এটো কেনেকৈ কৰিব পাৰি এই কামখিনি মই এতিয়া কৰি দেখাম এটো কৰিলে হ'ব কি আমি হে এডিট কৰিব নালাগে তেওঁৰ পৰা ভিডিঅ'খিনি আমি আকৌ লব নালাগে দুজন দুঠাইত থাকি কিন্তু একদম একেটা সময়তে লাইভ হৈ থাকিব দুইজন ব্যক্তি যাক আমি ইনভাইট কৰিম অৱশ্যে তেওঁক আগতে কৈ থব লাগিব ফোন কৰি বা মেসেজ কৰি যে আপুনি লাইভত আহিব লাগিব আজি আপোনাক মই অতিথি হিচাপে মোৰ চেনেলত ৰাখিম গতে খুব ধুনিয়া এটা মানে ফিচাৰ্স দিছে এই ইউটিউবে গতিকে এটো আমি কামত খটুৱাব লাগে আৰু এটো কেনেকৈ কামত খটুৱাম এতিয়া মই স্ক্ৰিন ভিডিঅ ৰেকৰ্ডটা কৰি আপোনালোকক দেখাম আৰু কেনে ধৰণে এই লাইভ সেশনটোত মানে বেলেগ এজন মানুহক জয়েন কৰিম এটো মই দেখাম অৱশ্যে মই এটা কথা কৈছো যদি নেটৱৰ্কটো ভাল থাকে তেতিয়া লাইভৰ যেটো ভিডিঅ মানে দুজন ব্যক্তি যেটো গো লাইভত যাওঁতে গো লাইভ টুগেদাৰ যাওঁতে যেটো ভিডিঅ কোৱালিটি যদি নেটৱৰ্কটো ভাল থাকে ভিডিঅ কোৱালিটিটো ভাল হ'ব জেনেৰেলি আমি যেটো লাইভ মই আহো প্ৰতি দেওবাৰে দুটামান দেওবাৰত আহিব পৰা নাই ঠিক তেনেকুৱা ধৰণৰ হ'ব যদি নেটৱৰ্কটো ভাল থাকে পিকচাৰ কোৱালিটি খুব ভাল হ'ব কিন্তু সাউন্ড কোৱালিটি আপোনালোকে বেয়া নাপায় ভালেই পাব আৰু যদি নেটৱৰ্ক ভাল থাকে ভাল পাব যদি নেটৱৰ্ক বেয়া থাকে বেয়া পাব ঠিক আছে হেতু এটা ইয়াৰ ডিসএডভান্টেজ অৱশ্যে এডভান্টেজ বেছি আছে এই ফিচাৰ্সটোত ঠিক আছে বেছি দিগলীয়া নকৰো এতিয়া মই লৈ যাওঁ কেনে ধৰণে আপুনি গো লাইভ টুগেদাৰ কৰিব পাৰিব এজন ব্যক্তিৰ লগত আপুনি আপোনাৰ মোবাইলত থকা যেটো ইউটিউব এপ তাত আপুনি লগইন হৈ ল'ব লগইন হোৱাৰ পিছত এই প্লাস চিনটো দেখিছে এই প্লাস চিনটোত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে গো লাইভ টুগেদাৰ লাইভৰ ঠিক তলতে আছে নিউ বুলি লিখা আছে নিউ ফিচাৰ্স আসলতে এটো ইয়াত ক্লিক কৰিব লাগিব ইয়াত ক্লিক কৰিলে আমাৰ প্ৰথমবাৰ ক্লিক কৰিলে বেলেগ এটা ইন্টাৰফেস আহিব মই দেখাইছো ইয়াত ক্লিক কৰিলে এই ইন্টাৰফেসটো আহিব গেট ষ্টাৰ্ট দেখিছেনে গেট ষ্টাৰ্টেড ইয়াত আপুনি ক্লিক কৰিব ইয়াত ক্লিক কৰিবলৈ আহিলে ঠিক যেনেকৈ আমি লাইভত আহিলে ইয়াত ভিডিঅ' টাইটেল দিও মই ভিডিঅ' টাইটেল এটা লিখি দিছো জাস্ট টেষ্ট টেষ্ট গো লাইভ গো LIVE লাইভ টুগেদাৰ এনেকৈ লিখি দিব আপুনি যিকোনোটা মই এটো টেষ্টিং কৰাৰ কাৰণে এনেকৈ লিখিছো আপুনি এটো পাব্লিক কৰি দিব লোকেশন দিয়ক লোকেশন কি মই অসমৰ পৰা কৰিছো গতিকে অসম দিছো তাৰ পিছত তলত আহিব এটো নট সিলেক্টেড দেখিছেনে এটো আপুনি নো ইটস নট মেড ফৰ কিডস এটো কৈ দিব নো আপুনি 18 বছৰ তলৰ ওপৰৰ কোনো কথা সকলোৱে চাব পাৰিব এটো কৈ দিব তাৰ পিছতে আপুনি এডভান্স সেটিংছত গৈও আপুনি সেটিংস কৰিব পাৰে নতুবা নেক্সটত আপুনি ক্লিক কৰি দিব ক্লিক কৰাৰ লগে লগে থাম্বনেলটো অটোমেটিক্যালি আপোনাৰ ল'ব
এখন থাম্বনেল ল'লে এতিয়া সেন্ড ইনভাইট লিংক ইয়াত ক্লিক কৰিব সেন্ড ইনভাইট লিংক ক্লিক কৰাৰ লগে লগে হোৱাটছআপ বা ফেচবুক এনেকৈ পাব মই হোৱাটছএপত মোৰ লিংকটো পঠাম সেইজন ব্যক্তিলৈ যিজনক মই ফোন কৰি কৈ থৈছোঁ অলৰেডি মোৰ ইয়াত লাইভ আহিবৰ কাৰণে ইয়াৰ ৰিয়ান ৱাইটি ৰিয়ান মই পঠাই দিছোঁ লিংকটো এয়া এই লিংকটো মই সেন্ড কৰি দিম সেন্ড কৰিলোঁ সেন্ড কৰাৰ পিছত মই বেক আহিম এতিয়া আপোনালোকে চাই থাকক ঠিক এনেকৈ আপোনালোকে কৰিব মই বেক আহিলোঁ এতিয়া নেক্সট যাম এয়া নেক্সট মই গুচি যোৱাৰ লগে লগে কি হয় আপোনালোকে ভালকৈ লক্ষ্য কৰক তেওঁ হোৱাটছআপত লিংকটো পাই সিফালে ক্লিক কৰিছে আৰু মই ইয়াত নেক্সট কৰিছোঁ দেখিছে ৱেইটিং ফৰ গেষ্ট এনেকুৱা আহিলে এতিয়া আপুনি গ' লাইভ কৰক এতিয়া গ' লাইভ ৰাইজে আমাক দেখা পাব অৰ্থাৎ মোক দেখা পাব গ' লাইভ কৰি দিয়াৰ পিছত কি হয় মই দেখাই আছোঁ আপোনালোকক এনেকুৱা এটা ইণ্টাৰফেচ আহিব ইউ আৰ লাইভ মই লাইভ হ'বলৈ ধৰিলোঁ এতিয়া সেই গেষ্টজন যিজনক মই ইনভাইট কৰিছোঁ তেওঁ সিফালে সিটো লিংকত ক্লিক কৰিছে যিটো মই হোৱাটছএপত দিছোঁ বা ফেচবুকত দিছোঁ য'তেই নিদিওঁ তেওঁ তাত লিংকটোত ক্লিক কৰিব এয়া দেখিলে আহি গ'ল এইটো ডিনাই কৰিব দিছে আৰু জইন কৰিবলৈও দিছে আপুনি তাত ক্লিক কৰিব জইন কৰি দিলে জইন কৰাৰ পাছত তেওঁ আহিব এতিয়া দেখিলে ৰ'ব আহিব এয়া ৰিয়ান অলৰেডি আহি গ'ল মই মোৰ ফালৰ পৰা দেখিম মই ওপৰত থাকিম তেওঁ তলত থাকিম আৰু তেওঁৰ ফালৰ পৰা ৰিয়ানৰ ফালৰ পৰা ৰিয়ান ওপৰত থাকিব মই তলত থাকিম ঠিক এনেকুৱা এটা ইণ্টাৰফেচ ইয়াৰ পিছত চাওক ৰিয়ান হাই কি খবৰ একদম বঢ়িয়া বিদুল দা কি খবৰ আপোনাৰ আচ্ছা ইউটিউবে নতুন ফিচাৰ্স দিছে আমাৰ কাৰণে আমি এপ্লাই কৰি চাইছো তাকে মই এতিয়া ইউটিউবটো আপডেট দিওঁতে গম পালো নতুনকে দেখা পালো এইটো হয় হয় মানে হৈছে কি এই আপডেটটো বহুত দিনৰ আগতে আহিল আমাক দিব বুলি আচ্ছা আহিলে মেছেজ হাই মৃদুল্লাহ অনুপম বৰগোহাঁই আচলতে অনুপম বৰগোহাঁই আমি এটা টেষ্টিং কৰি আছো মই ভিডিঅ' এটা বনাই আছো আপোনালোকৰ সকলোৰে কাৰণে মোৰ বেটেৰীয়ে কম হৈ গৈছে বাৰু যেই নহওক এইটো এটা টেষ্টিং ভিডিঅ' মোৰ এই ভিডিঅ'টো দেখিবলৈ পাব আপোনালোকে লাইক কমেণ্ট শ্বেয়াৰ আৰু এইটো এটা নতুন ফিচাৰ্স হয় গ' লাইভ টুগেডাৰ দুজন ব্যক্তি আমি একেলগে লাইভ কৰিব পাৰো মোৰ চাউণ্ড ভালকে শুনি আছে ৰিয়ান একদম ধুনীয়া চাউণ্ড আহিছে বঢ়িয়া কিন্তু দৰ্শকে কেনেকৈ দেখি আছে আমি গম পোৱা নাই তুমি মেছেজবোৰ দেখিছানে বাৰু মোৰ বোধে দেখি পাব লাগে দেখা পাইছো মেছেজবোৰ মেছেজ আহিলে হাই হেল্ল'কে এইখিনি ব্যক্তি আমাক দেখি আছে কেনেকৈ দেখি পোৱা নাই এতিয়ালৈকে কিন্তু আমি দেখিছো ওপৰে তলে ওপৰত মই আছো তলত তুমি আছা হয়নে তোমাৰ তাত তুমি আছা না তলত আছা মই ওপৰত নিজৰ ঠাইত নিজে মানে বিখ্যাত নহয় জানো একদম হয় তাকে চাউণ্ড ভালকে গৈছে ন যিসকল ব্যক্তিয়ে চাই আছে কাৰণ নতুন ফিচাৰ্স আমি নাজানো জাষ্ট টেষ্টিং কৰি চাইছো মই এটা ভিডিঅ' দেখাম কেনেকে ধৰণে কৰিব লাগিব আৰু এইটো হৈছে কি আপডেট কৰি ল'ব লাগিব ৰিয়ানৰ আপডেট হোৱা নাছিল মই আপডেট কৰিবলৈ কোৱাৰ লগে লগে এই ফিচাৰ্সটো আহি গ'ল ৰিয়ান হয়নে হয় আপডেট দিয়াৰ লগে লগে আহিছে এইটো মই ভাবো এইটো এটা বহুত ধুনীয়া ফিচাৰ্স দিছে ইউটিউবে কোলাবৰেচন কৰিব তাকে মোৰো ভাল লাগিছে ঠিক এইটো আছে ভাল লাগে কিন্তু ভিডিঅ' কোৱালিটিটো ওপৰত ডিপেণ্ড কৰিব কি আমাৰ নেটৱৰ্কটোৰ ওপৰত নেটৱৰ্কটো যদি ভাল থাকে ই ভাল হ'ব হয় এতিয়া কিন্তু ঠিকে পাই আছো বৰ্তমান কিন্তু ঠিকে পাই আছো বাৰু এনেই কোৱালিটিটো ঠিকে পাই আছো ন মই ঠিকে স্পষ্ট দেখা পাই আছো দেখাতো প্ৰব্লেম নাই বা চাউণ্ড ধুনীয়া আহি আছে তোমাৰ ভিডিঅ' কোৱালিটিটো পাইছো হয়তো তোমাৰ তাত নেটৱৰ্কটো অলপ ভাল নহ'ব পাৰে হয় চাগে আজিৰ দিন হয় অকনমান আহিছে মই নিজৰটোতো ভাল দেখিমেই আনে দেখাটোহে লাগে তাকে মোটামুট গ'লে ইয়াত চেভ হাইলাইট শ্বেয়াৰ আছে মিউট মাইক্ৰফোনো ইউজ কৰিব পাৰি মিউট কৰি দিব পাৰি ৰিমুভ গেষ্ট মই তোমাক ৰিমুভ কৰিবলৈ হ'লে এইটো ৰিমুভ গেষ্ট আহিছে তোমাক মই ৰিমুভ কৰি দিম বেলেগক মই লগে লগে এড কৰি দিম হাই দাদা ভাত খালে নে নাই খোৱা বাঢ়ি থৈছে এইটো ভিডিঅ' বনাই আছো ভিডিঅ' বনাইহে চাউণ্ড ঠিক আহিছে কৈছে বুজিছা হয় এইটো কেমেৰাটো ইফাল সিফালো কৰিব পাৰি মানে ফ্ৰণ্ট কেমেৰা বেক কেমেৰা কৰিব পাৰি চাগে মই এইটো বেক কেমেৰা কৈছে
মই হাতখনে ধৰি থকা কাৰণে এইটো হৈছে আৰু ফ্ৰন্ট কেমেৰা ওলাইছো ধুনীয়া চাইজ দিছে ঠিক আছে নহলে দীঘল কৰো মই ভিডিঅ'টো সকলো কথা জনাম সকলোৱে যাতে এইটো ফিচাৰ কৰে ঠিক আছে বাই বাই গুড নাইট গুড নাইট আপোনালোকেতো এতিয়া গম পালে কেনেধৰণে গো লাইফ টুগেডাৰ কৰিব পাৰি বেলেগ এজন ব্যক্তিক কেনেকৈ একেখন স্ক্ৰীণতে মোৰ চেনেলত আনি মই তেওঁক বহুৱাই কথা পাতিব পাৰোঁ গতিকে এইটো এটা খুব ধুনীয়া সুবিধা আপোনালোকৰ চেনেলত যদি আহিছে এই প্লাছ চিনটোত গৈ মই কৈছিলোঁ যে তাত গৈ আপুনি চালেই গো লাইভৰ তলতে গো লাইফ টুগেডাৰ বুলি ওলাব এইটো অপশ্যন আহিলে আপোনালোকেও কৰিব পাৰিব ধৰক মোকো ইনভাইট কৰিব পাৰিব আপোনালোকৰ চেনেলত খুব সহজে গতিকে এইটো সুবিধা নোলোৱাকৈ নাথাকিব আৰু যাৰ আহিছে মোক এটা তলত কমেণ্ট কৰি দিব খুব ভাল কথা যদি আহিছে আপোনালোকে যদি বিচাৰে গো লাইভত তেনেহ'লে ময়ো যাম আপোনালোকৰ চেনেললৈ আজিলৈ ভিডিঅ'টো সামৰিছোঁ ধন্যবাদ